হরি নামে তুলিছে ভকতিৰ লহৰ। তৃতীয় দিনত ভৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক বোকা খাট অধিবেশনৰ আজি সুসজ্জিত বেদী ধৰ্মধ্বজা উত্তোলন কৰিব শংকৰ সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ অগণন ভকত বৈষ্ণৱ আই মাতৃ সমাগম ঘটিছে। পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো। ধৰ্মধ্বজা উত্তোলনৰ সময়ত আমি দেখুৱাইছো হৰি নামৰ ৰসত এতিয়া বুৰ গৈছে সমগ্ৰ মহুৰা পথাৰ। অধিবেশনথলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আৰু আমি যিহেতু পোনপটীয়া গৈ প্ৰায় প্ৰতিদিনে আমি দেখুৱাই গৈছোঁ। তৃতীয় দিনত আজি ভৰি দিছে 89 সংখ্যক বোকা খাট অধিবেশনে সুসজ্জিত বেদীত এয়া ধৰ্মধ্বজা উত্তোলন কৰাৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। এই যে বিশেষ বেদী আৰু এই বিশেষ বেদীয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। শ্রীমন্ত শঙ্করধন্ধন মূল স্বাধীনতা
ইয়া পুনপটিয়াকৈ আমি দেখুৱাই গৈছো আৰু ইয়াক সুসজ্জিত বেদীত ধৰ্মযুদ্ধ উত্তোলন কৰাৰ পুনপটীয়া সম্প্ৰচাৰ আৰু বিশেষভাৱে আমি জনাই গৈছিলোঁ যে এইবাৰ মূল আকৰ্ষণ শংকৰ সংঘৰ এই বেদীটো এই বিশেষ বেদীটো আৰু এই বিশেষ বেদীটোৱে ইতিমধ্যে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। বিশেষভাৱে নিশাৰ ভাগত এক সুন্দৰ দৃশ্য পৰিলক্ষিত হয় আৰু যি নিশ্চিতভাৱে সকলোকে আকৰ্ষণ কৰিছে আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে এতিয়া হৰিনামৰ মুখেৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চল। বৃহত্তর আমার মানসিক আপনারা জানে সর্বদ সাধারণ ছোটা ভাই হাত মারি
পায় হলো Thank you.
আছিল পুনপটীয়া সম্প্ৰচাৰ ইতিমধ্যে আমি দেখুৱালো, কিন্তু খবৰ অব্যাহত থাকিব সময় এটি বিৰতি। আৰু এই মুহূৰ্তত পুনৰ এবাৰ আপোনালোকক লৈ যাবলৈ ওলাইছো পুনপটীয়াকৈ শংকৰ সংঘৰ অধিৱেশনলৈ। মৃত্যু গীত করবো আর মত যে তুমি
অধিবেশন চলিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিলোঁ আৰু পৰৱৰ্তী সময়ত আমি অব্যাহত ৰাখিম আৰু এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে কাজিৰঙা সমন্বয় ক্ষেত্ৰত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে চৌদিশে বৰষিছে হৰিনামৰ ধ্বনি অন্যান্য খবৰৰ মাজলৈ আহিছোঁ আলফা স্বাধীনক আলোচনালৈ অনাৰ বাবে আজি প্ৰধানমন্ত্ৰীক বিশেষভাৱে অনুৰোধ জনাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোদীৰ কোকৰাঝাৰ ভ্ৰমণৰ সময়তে উত্থাপিত হ'ব আলফাৰ পৰেশ বৰুৱা গোটৰ সৈতে কেন্দ্ৰৰ আলোচনা প্ৰসংগ প্ৰধানমন্ত্ৰীৰ সৈতে আলোচনাৰ পাছত এই বিষয়ে ৰাজ্যক অৱগত কৰিব ৰাজ্য চৰকাৰে প্ৰধানমন্ত্ৰীৰ পৰামৰ্শ আৰু মডেলিটিৰ ভিত্তিত আলোচনাৰ ক্ষেত্ৰত পৰৱৰ্তী পৰ্যায়ৰ কাম আৰম্ভ কৰিব ৰাজ্য চৰকাৰে সংবাদ মাধ্যমক এই কথা জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এন ডি এফ চাৰিওটা গোটৰ সৈতে শান্তি চুক্তিৰ পাছত আলফা স্বাধীন আৰু চৰকাৰৰ আলোচনা প্ৰসংগই সম্প্ৰতি ৰাজ্য জুৰি লাভ কৰিছে বিশেষ চৰ্চা আৰু এনে প্ৰেক্ষাপটত বিশেষ তাৎপৰ্য বহন কৰিছে প্ৰধানমন্ত্ৰী মোদীৰ এইবাৰৰ কোকৰাঝাৰ ভ্ৰমণ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া আৰু মই কথা কোৱাৰ সুযোগ পাম স্বাভাৱিকতে আলফাৰ আলোচনাৰ প্ৰসংগটো আমি তেখেতৰ আগত উল্লেখ কৰিম আৰু তেখেতে আমাক যিধৰণে আগুৱাই যোৱাৰ পৰামৰ্শ দিয়ে তেখেতে যিধৰণে আমাক এটা ৰূপৰেখা জনায় আমি সেই দিশত আগবাঢ়িম এই বিষয়টো আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত মুখ্যমন্ত্ৰী আৰু মই নিশ্চয় আলোচনা কৰিম আৰু তাৰ পিছত আমি এই বিষয়ে ৰাইজক জনাব পাৰিম যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ৰেছপঞ্চ কেনেকুৱা বা তেওঁ আমাক কেনেকৈ আগুৱাই যোৱাৰ পৰামৰ্শ দিছে এই কথাখিনি আমি তাৰ পিছতহে ৰাইজক জনাব পাৰিম সমগ্র দেশৰ ভিতৰত অসমত সৰ্বাধিক ছাত্র ছাত্রীয়ে ত্যাগ করে প্রাথমিক আর মাধ্যমিক বিদ্যালয় লোকসভার মজিয়াত কেন্দ্রীয় মানব সম্পদ বিকাশ মন্ত্রণালয়ে প্রকাশ করেছে উদ্বেগজনক তথ্য অসমত 2017-18 বর্ষত প্রাথমিক বিদ্যালয়ের ড্রপ আউট হার হয়েছে 10.1% আর এই হার দেশের ভিতরতে সর্বাধিক প্রাথমিক বিদ্যালয় ত্যাগ করার দ্বিতীয় স্থানত অরুণাচল প্রদেশ থাকার বিপরীতে মিজোরাম আছে তৃতীয় স্থানত আনহাতে মাধ্যমিক বিদ্যালয়ের ক্ষেত্রতো ড্রপ আউটর হার আর শোচনীয় অসমত ছাত্র ছাত্রীয়ে মাধ্যমিক বিদ্যালয় ত্যাগ করার হার 33.7% শীর্ষস্থানত অসম আছে আৰু এই শিতানত 32% আৰু 28.3% দ্বিতীয় আৰু তৃতীয় স্থানত আছে বিহাৰ আৰু উৰিষ্যা কেন্দ্ৰীয় মানৱ সম্পদ বিকাশ মন্ত্ৰণালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি অসমৰ এই ড্ৰপ আউটৰ কাৰণ হৈছে দৰিদ্ৰতা অৰ্থনৈতিক অনগ্ৰসৰতা ৰোগীয়া দেহা আৰু শিশু শ্ৰম শোণিতপুৰ জিলাৰ মিছামাৰী সেনা আৰু ৰাইজৰ মাজত চলি থকা সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে কেইদিনমান পূৰ্বে অঞ্চলটোৰ ৰাইজে সেনা চাউনী প্ৰৱেশদ্বাৰত বিভিন্ন অভিযোগ তুলি ইয়াৰ সমাধানৰ দাবীৰে সেনাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু সেনাই ৰাইজক দাবীক বিধ্বংসস্ত দেখুৱাই মিছামাৰী এটা পথ নিশাৰ অন্ধকাৰত বন্ধ কৰি দিয়াৰ পিছতে মিছামাৰী সেনা চাউনীৰ সেনাবাহিনীৰ বিৰুদ্ধে বৃহস্পতিবাৰে পুনৰ অঞ্চলটোৰ ৰাইজে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ উল্লেখযোগ্য যে মিছামাৰী গংগানগৰ নামৰ এটা বৃহৎ অঞ্চলক সংযোগ কৰা এটা গুৰুত্বপূৰ্ণ পথ সেনাই তাঁৰৰ বেৰ দি সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ পিছতে পুনৰ অঞ্চলটোৰ ৰাইজে গংগা টেংকীৰ সমীপত মিছামাৰী সেনা চাউনীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে চাউনীটোৰ সেনাই এগৰাকী প্ৰতিবাদী মহিলাৰ ওপৰতো অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপিত হৈছে ঘটনাস্থলীত শোণিতপুৰ জিলাৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিং উপস্থিত হৈ এই সমস্যা সমাধানৰ আশ্বাস প্ৰদান কৰিছে দেখিলোঁ যে সিহঁতে আইৰণ ফেঞ্চিং দি আছে উইদাউট এনি ৱাৰ্নিং আমি একো নজনাকৈ আমাৰ ৰাস্তাটো পথটো বন্ধ কৰা হৈছে আমি আৰ্মীয়ে কৰিলে আৰ্মীয়ে কৰি আছে আমি সিহঁতক ৰিকুৱেষ্ট কৰিলোঁ যে ৰাতি ডেৰটাত আপোনালোকে এইটো কি কাম কৰি আছে ছাৰ সিহঁতে আমাক কৈছে এইটো চাৰ্জিকেল ষ্ট্ৰাইক হৈ আছে আমি কি টেৰৰিষ্ট নেকি ছাৰ চাৰ্জিকেল ষ্ট্ৰাইক আমাৰ এগেইনষ্টত কৰা হৈছে আমাক একো নজনোৱাকৈ আমাৰ ৰাস্তা বন্ধ কৰা হৈছে আজি নিশা গুৱাহাটীলৈ আনিব পাৰে শ্বাৰজিল ইমামক গুৱাহাটীৰ আদালতে ইমামৰ প্ৰডাকশ্যন ৱাৰেণ্ট জাৰি কৰাৰ পাছতে প্ৰশস্ত হ'ল শ্বাৰজিলক অসমলৈ অনাৰ পথ সকলো প্ৰক্ৰিয়া ইতিমধ্যে সম্পূৰ্ণ ইতিমধ্যে শ্বাৰজিলক গুৱাহাটীলৈ অনাৰ প্ৰস্তুতি আৰম্ভ কৰিছে অসম আৰক্ষীয়ে সম্পন্ন হ'লেই
সকলো প্রস্তুতি সম্পন্ন হলে চাৰ্জিলক লৈ গুৱাহাটীলৈ ৰাণা হ'ব অসম আৰক্ষী দল। চাৰ্জিলক গুৱাহাটীলৈ আনিবলৈ বিগত দহ দিন ধৰি অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত উপ আয়ুক্ত নবনীত মহন্তৰ নেতৃত্বত দিল্লীত বাহৰ পাতি আছে আৰক্ষীৰ এটা দলে। 12 ফেব্ৰুৱাৰীৰ পূৰ্বে পুনৰ দিল্লী আৰক্ষীক জনাব লাগিব চাৰ্জিলী মামক। 12 ফেব্ৰুৱাৰীত পুনৰ ভইচ ছেম্পলিঙৰ কাৰণে দিল্লী আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব। বৃহস্পতিবাৰে দিল্লীৰ পাটিয়ালা হাউচ কৰ্টে ছদিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে চাৰ্জিলক। নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদত অসমসহ উত্তৰ পূব ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ হুংকাৰ দি গ্ৰেপ্তাৰ হৈছিল দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰগৰাকী। পাপৰি পাটিয়ালা হাউচৰ চিফ মেট হয় হয় পাপৰি পাটিয়ালা হাউচৰ চিফ মেট্ৰপলিটান মেজিষ্ট্ৰেট পুৰুষোত্তম পাঠকে কালি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে চাৰ্জিল ইমামক। কালি সন্ধিয়া ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় চাৰ্জিল ইমামক। সচৰাচৰ দেখা যায় 14 দিনৰ ন্যায়িক জিম্মা প্ৰদান কৰা হয় কোনো তেনে ব্যক্তিক, কোনো তেনে একিউজডক, কিন্তু চাৰ্জিল ইমামৰ বেলিকা 6 দিনৰহে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল। কাৰণ দিল্লী আৰক্ষীয়ে চাৰ্জিল ইমামক পুনৰ 6 দিনৰ পিছত বিচাৰিলে তেওঁলোকে, কাৰণ ভইচ ছেম্পলিং কৰিবৰ কাৰণে দিল্লী আৰক্ষীয়ে পুনৰ 6 দিনৰ পিছত চাৰ্জিল ইমামক বিচাৰিলে। আৰু তাৰ পৰিপ্ৰেক্ষিততে 6 দিনৰহে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল চাৰ্জিল ইমামক। বৰ্তমান চাৰ্জিল ইমাম তিহাৰ জেলত বন্দী হৈ আছে জুডিচিয়েল কাষ্টডিত। পুনৰ 12 তাৰিখে চাৰ্জিল ইমামক গতাব লাগিব দিল্লী আৰক্ষীক, আৰু দিল্লী আৰক্ষীয়ে ভইচ ছেম্পলিং কৰিব। গতিকে এই সময়ছোৱাত যদিও পথ প্ৰশস্ত হ'ল অসম আৰক্ষীৰ কাৰণে চাৰ্জিল ইমামক অসমলৈ লৈ যাবলৈ, কিন্তু অতি কম সময়ৰ কাৰণেহে চাৰ্জিল ইমামক অসম আৰক্ষীয়ে অসমত ৰাখিব পাৰিব। ইতিমধ্যে আজি প্ৰডাকশ্যন ৱাৰেণ্ট, গুৱাহাটীৰ এখন নিম্ন আদালতে আজি প্ৰডাকশ্যন ৱাৰেণ্ট জাৰি কৰাৰ কথা। প্ৰডাকশ্যন ৱাৰেণ্ট জাৰি কৰাৰ পিছতে অসম আৰক্ষীৰ বিশেষ দলটোৱে, যি দলটোৱে ইতিমধ্যে যোৱা 10 দিন ধৰি দিল্লীত বাহৰ পাতি আছে, চাৰ্জিল ইমামক দিল্লীৰ পৰা লৈ যোৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ কৰিব। ইতিমধ্যে কিছু প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। সেই প্ৰডাকশ্যন ৱাৰেণ্টখন লগত লৈ অসম আৰক্ষী কাষ চাপিব তিহাৰ জেল কৰ্তৃপক্ষৰ। তিহাৰ জেল কৰ্তৃপক্ষৰ পৰা যিসমূহ প্ৰচিডিউৰ, সেই প্ৰচিডিউৰ সম্পন্ন কৰাৰ পিছত চাৰ্জিল ইমামক লৈ যাব অসম আৰক্ষীয়ে তিহাৰ জেলৰ পৰা। তাৰপিছত দিল্লী বিমানবন্দৰত আৰু কিছু প্ৰচিডিউৰেল কিছু কাম কাজ আছে, সেইখিনি সম্পন্ন কৰাৰ পিছত বিমানযোগে আজি নিশাই পূৰ্ণ সম্ভাৱনা আছে চাৰ্জিল ইমামক লৈ যোৱাৰ অসম আৰক্ষী। ইতিমধ্যে আপুনি জনাইছে গুৱাহাটী আৰক্ষীৰ অপৰাধ শাখাৰ অতিৰিক্ত উপ আয়ুক্ত নবনীত মহন্ত ইতিমধ্যে যোৱা 10 দিন ধৰি, আজি 11 দিন হ'ল, 11 দিন ধৰি দিল্লীত বাহৰ পাতি আছে। আৰু তাৰ সমান্তৰালকৈ আজি দিল্লীৰ পৰা তেওঁক সহযোগ কৰিবলৈ আৰু এটা অসম আৰক্ষীৰ দল দিল্লীত উপস্থিত হোৱাৰ কথা, আজি উপস্থিত হ'ব আৰু চাৰ্জিল ইমামক অসমলৈ লৈ যাব। ইতিমধ্যে দিল্লী আৰক্ষীয়ে যি সোধা পোছা কৰি আছিল চাৰ্জিল ইমামৰ, সেই সোধা পোছাত অসম আৰক্ষীয়েও অংশগ্ৰহণ কৰিছিলে আৰু অসম সম্বন্ধীয় কিছু প্ৰশ্ন চাৰ্জিল ইমামক কৰিছিলে। বিশেষকৈ অসমৰ কোন বিশেষ ব্যক্তিৰ সৈতে চাৰ্জিল ইমাম জড়িত হৈ আছে, বা অসমলৈ কেইবাৰ ভ্ৰমণ কৰিছিল, বা অসমক লৈ তেওঁৰ কি চিন্তাধাৰা, এই সন্দৰ্ভত কিছু সোধা পোছা চাৰ্জিল ইমামক কৰা হৈছিল বুলি সূত্ৰৰ পৰা আমি গম পাইছোঁ। বিশেষকৈ আমি দেখা পাইছিলোঁ কিছুদিনৰ আগতে, বিশেষকৈ যি সময়ত দেশত বা অসমত CA বিৰুদ্ধে আন্দোলন চলি আছিল, সেই সময়ত চাৰ্জিল ইমামে কেতবোৰ আপত্তিজনক মন্তব্য কৰিছিল। অসমক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ হুংকাৰ দিছিল চাৰ্জিল ইমামে, আৰু যাৰ কাৰণে যোৱা 28 জানুৱাৰী তাৰিখে দিল্লী বিহাৰৰ জেহানাবাদৰ পৰা দিল্লী আৰক্ষীয়ে চাৰ্জিল ইমামক গ্ৰেপ্তাৰ কৰিছিলে। ইয়াতে এটা কথা ক'ব লাগিব, অসম আৰক্ষীৰ এটা বিশেষ দল জেহানাবাদ পাইছিলগৈ, কিন্তু অসম আৰক্ষীয়ে চাৰ্জিল ইমামক পোৱাৰ পূৰ্বেই দিল্লী আৰক্ষীয়ে চাৰ্জিল ইমামক গ্ৰেপ্তাৰ কৰিলে আৰু গ্ৰেপ্তাৰ কৰি দিল্লীলৈ লৈ আহিলে। আৰু 28 জানুৱাৰীৰ পৰাই সোধা পোছা কৰি আছে দিল্লী আৰক্ষীৰ বিশেষ দলে চাৰ্জিল ইমামক। তাৰ সমান্তৰালকৈ আৰু বহুকেইখন FIR, বহুকেইখন ৰাজ্য আৰক্ষীয়ে ৰুজু কৰিছিল চাৰ্জিল ইমামৰ বিৰুদ্ধে। উত্তৰ প্ৰদেশ আৰক্ষীয়ে এখন FIR ৰুজু কৰিছিল, বিহাৰ আৰক্ষীৰ এখন FIR আছে, অৰুণাচল আৰক্ষীৰ এখন FIR আছে, আৰু অসম আৰক্ষীৰ এখন FIR আছে। সৰ্বমুঠ 5খন FIR চাৰ্জিল ইমামৰ বিৰুদ্ধে ৰুজু হৈছিল। গতিকে অসম আৰক্ষীয়ে সোধা পোছা কৰাৰ পিছত অন্য ৰাজ্য আৰক্ষীসমূহেও চাৰ্জিল ইমামক বিচাৰিব পাৰে সোধা পোছা কৰিবৰ কাৰণে। কিন্তু এই মুহূৰ্তত দিল্লী আৰক্ষীয়ে সোধা পোছাৰ অন্ত পেলোৱাৰ পিছত যেতিয়া ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল চাৰ্জিল ইমামক, এতিয়া অসম আৰক্ষীয়ে সোধা পোছাৰ কাৰণে লৈ যাব চাৰ্জিল ইমামক গুৱাহাটীলৈ। আমি কৈছোঁৱে আজি নিশাৰ ভিতৰতে তেওঁক গুৱাহাটী লৈ যোৱা হ'ব পাৰে, যদিহে আজিৰ দিনটোত প্ৰচিডিউৰেল কাম কাজখিনি সম্পন্ন হয়। যদি আজি সম্পন্ন নহয়, কালি স্বাভাৱিকতে বা নিতান্তই কালি ৰাতিপুৱা চাৰ্জিল ইমামক গুৱাহাটীলৈ লৈ যোৱা হ'ব। নিশ্চয় পাৰ্থ, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ। আৰু হয়তো আজি নিশাৰ ভাগতো চাৰ্জিল ইমামক গুৱাহাটীলৈ আনিব পৰা হ'ব পাৰে, আৰু নাইবা কালিলৈ কিন্তু অনাটো প্ৰায় নিশ্চিত। ধন্যবাদ পাৰ্থ।
দহ দিনে দিল্লীত বাহৰ পাতি আছে আৰক্ষীৰ দলটো। গতিকে আজি যিখিনি কাম কাজ আছে সেইখিনি কৰাটো বা আইনী প্ৰক্ৰিয়া আছে, গতিকে সেইখিনি সম্পূৰ্ণ হ'লে আজি সন্ধিয়াৰ ভাগলৈ গুৱাহাটীলৈ অনা হ'ব শ্বৰজিল ইমামক। খবৰ আৰু আছে সময় বিৰতি। জেলাৰ ময়ৰম ভিঠা নামৰ ভিতৰুৱা অঞ্চলৰ শ্ৰীমন্ত শংকৰদেৱ মধ্য ইংৰাজী বিদ্যালয় দেখুৱাইছে আদৰ্শ। 1988 চনত স্থাপিত এই বিদ্যালয়খন 2013 চনত চৰকাৰীকৰণ কৰা হয়। বিদ্যালয়খনত অধ্যয়ন কৰা অধিক সংখ্যক ছাত্ৰ ছাত্ৰীয়ে দুখীয়া পৰিয়ালৰ পৰা অহা। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক কিতাপৰ শিক্ষাৰ উপৰিও দিয়া বিভিন্ন ব্যৱহাৰিক শিক্ষা যিয়ে ইতিমধ্যে ফলপ্ৰসূ হৈছে। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ উপৰিও সময় উলিয়াই এনেধৰণে কৃষি কৰ্মতো নিয়োজিত হোৱা দেখিবলৈ পোৱা গৈছে। 5 বিঘা ভূমিৰে সৈতে এটা প্ৰকাণ্ড পুখুৰী এই বিদ্যালয়খনৰ চৌহদত আছে আৰু বিদ্যালয় চৌহদতে বছৰ বছৰ ধৰি শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলে আলু বেঙেনা অমিতাকে ধৰি বিভিন্ন শাক পাচলিৰ খেতি কৰি আহিছে। ইয়াৰ উপৰিও বিদ্যালয়খনৰ পুখুৰীটোত পালন কৰি আহিছে বিভিন্ন সৰু বৰ প্ৰজাতিৰ মাছ। উৎপাদিত শাক পাচলি তথা পুখুৰী মাছ ব্যৱহাৰ কৰা হয় ছাত্ৰ ছাত্ৰী সকলৰ মধ্যাহ্ন ভোজনত। ইয়াৰ উপৰিও বিদ্যালয়খনৰ সেউজীয়া পৰিৱেশ আৰু স্বচ্ছতা বিদ্যালয়খনৰ আন এক ইতিবাচক দিশ। বিদ্যালয়খনৰ এনে আদৰণীয় কাৰ্য দেখি বৰপেটা জিলা শিক্ষা বিষয়া ৰাতুল কুমাৰ দাসে বিদ্যালয়খনক ভূয়সী প্ৰশংসা কৰে। আমাৰ স্কুলত ফিচাৰীও আছে, ফিচাৰীৰ দ্বাৰা আমাৰ মাজে মাজে মাছো খুৱায় আৰু মাছৰ লগতে আমি খেতি বাতিও কৰোঁ। খেতি বাতিও বহুত ভাল লাগে কৰি। আমাৰ স্কুলৰ ছাৰ বাইদেউসকলে বহুত ধৰণে ভালদৰে শিকায়। এই গাঁৱটো বৰ ভিতৰুৱা গাঁও। আমি সকলোৱে দুখীয়া ঘৰৰ ছাত্ৰ ছাত্ৰী। আমি স্কুলটোত আহি বৰ ভাল পাওঁ। আষ্টমেন লাগে আমাৰ এই স্কুলখন। ছাৰ বাইদেউসকলে ভালকৈ শিকায় আৰু। প্ৰাথমিক চিকিৎসা সেৱাৰ পৰা বঞ্চিত মাৰ্ঘেৰিটাৰ পেঙেৰিৰ ঋতু কঠালগুৰিবাসী। ঋতু কঠালগুৰিৰ আদৰ্শ চিকিৎসালয়খনত সকলো ধৰণৰ সা সুবিধা থকাৰ পাছতো একমাত্ৰ চিকিৎসকৰ অভাৱৰ বাবে অঞ্চলবাসী ৰাইজে প্ৰাথমিক চিকিৎসাৰ পৰা বঞ্চিত হ'বলগীয়া হয়। এই বৃহত্তৰ অঞ্চলবাসীৰ একমাত্ৰ চিকিৎসা কেন্দ্ৰটো কোনো স্থায়ী চিকিৎসক নথকাত এগৰাকী অস্থায়ী চিকিৎসকে দিনৰ ভাগত ৰোগীক চোৱা চিতা কৰে। চিকিৎসালয়খনত ৰোগীক বেজী দিবলৈ নাৰ্ছ, ঔষধ দিবলৈ ফাৰ্মাচিষ্টো নাই, আনকি চতুৰ্থ বৰ্গৰ কৰ্মচাৰী এজনো নাই এই আদৰ্শ চিকিৎসালয়খনত। ইয়াৰ ফলত ঋতু কঠাল গুৰিৰ লগতে অসম অৰুণাচল সীমান্তৰ জনসাধাৰণে চিকিৎসাৰ বাবে যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বৰডুমচা পেঙেৰি আঞ্চলিক সমিতিয়ে অনতিপলমে চিকিৎসালয়খনত চিকিৎসকৰ লগতে খালী হৈ থকা সকলোবোৰ পদ পূৰণ কৰাৰ বাবে দাবী জনাইছে। আমাৰ এক ঋতু কঠালগুৰিত যিখন আদৰ্শ চিকিৎসালয় আছে, এই আদৰ্শ চিকিৎসালয়ত উপযুক্ত অত্যাধুনিক সামগ্ৰী থকা স্বত্তেও আমাৰ ইয়াত চিকিৎসক নাই। যথেষ্ট ৰাইজে আমাৰ ৰাইজে যি অসুবিধাৰ সন্মুখীন হৈছে, এই অসুবিধাৰ সন্মুখীন হোৱাৰ কাৰণে আমি যুৱ ছাত্ৰ পৰিষদ হিচাপে আমি চৰকাৰখনক তীব্ৰ গৰিহণা দিছোঁ। আৰু যি স্বাস্থ্যমন্ত্ৰী আছে, স্বাস্থ্যমন্ত্ৰীয়ে এবাৰ হ'লেও আহি চাই যখি আমাৰ যিখন চিকিৎসালয় আছে, সেই চিকিৎসালয়ত আমাৰ ডক্টৰ একেবাৰে নাই। গুৱাহাটী ব্যৱসায়ী ভাস্কৰ জ্যোতি নেওগ হত্যাকাণ্ডৰ অন্যতম অভিযুক্ত ৰচিদুল হকক গ্ৰেপ্তাৰ কৰা হৈছে। মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ৰচিদুল হকক। অভিযুক্ত ৰচিদুলৰ ঘৰ মায়ঙৰ পাতেকিপুৰ। ঘটনা সংঘটিত কৰি বহু দিন ধৰি আত্মগোপন কৰি আছিল। ঘোঁৰাগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মৰিগাঁও আৰক্ষীৰ দ্বাৰা। পুনৰ এবাৰ জনাইছো, গুৱাহাটীৰ ব্যৱসায়ী ভাস্কৰ জ্যোতি নেওগ হত্যাকাণ্ডৰ অন্যতম অভিযুক্ত ৰচিদুল হকক গ্ৰেপ্তাৰ কৰা হৈছে। মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ৰচিদুল হকক। অভিযুক্ত ৰচিদুলৰ ঘৰ হৈছে মায়ঙৰ পাতেকিপুৰ। ঘটনা সংঘটিত কৰি বহু দিন ধৰি আত্মগোপন কৰি আছিল। ঘোঁৰাগাঁৱৰ পৰা মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰচিদুল। ৰঙাপৰালৈ গৌৰৱ কঢ়িয়াই আনিছে ঋষিতা বৰাই। যোৱা 1 ফেব্ৰুৱাৰীত গুৱাহাটীত অনুষ্ঠিত হোৱা মিছ ইণ্ডিয়া নৰ্থ ইষ্ট 2020 খিতাপ অৰ্জন কৰি ৰঙাপাৰালৈ গৌৰৱ কঢ়িয়াই আনিছে ৰঙাপাৰা ঠাকুৰবাৰীৰ বাসিন্দা ঋষিতাই। সৰুৰে পৰা মডেলিং কৰি অহা ঋষিতাই বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি খিতাপ অৰ্জন কৰিছে। অধ্যয়নৰ লগতে ঋষিতাই সমান্তৰালভাৱে চলাই গৈছে নিজৰ মডেলিং কেৰিয়াৰ। সৰুতে পিতৃহাৰা হোৱা ঋষিতাৰ মাক ইলা বৰাই কইনা ঋষিতাক সদায় সাহস আৰু অনুপ্ৰেৰণা যোগাই আহিছে। মিছ ইণ্ডিয়াৰ খিতাপ অৰ্জন ঋষিতাৰ সাফল্যত গৌৰৱ অনুভৱ কৰিছে ৰঙাপাৰাবাসী ৰাইজে। নৰ্থ ইষ্ট মই যেতিয়া আহিলোঁ, বহুতকেইটা ষ্টেটৰ পৰা মানে ছোৱালীকেইটা আহিল, পাৰ্টিচিপেট কৰিলে। আমাৰ গ্ৰুমাৰ আছিলে ওপাং তান জামিৰ আৰু সন্দীপ চেৰিয়ান। ওপাং জামিৰ আমাৰ মিষ্টাৰ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল হয়। তো বহুত এডভেঞ্চাৰাছ আছিলে বস্তুটো, বহুত কিবাকিবি শিকিব পাৰিলোঁ আৰু বহুত ভাল ফিল কৰি আছোঁ নিজৰ ষ্টেটক ইমান মানে আগবঢ়াই লৈ যাব পাৰি আছোঁ, নিজৰ জেগাটোৰ নাম কৰিব পাৰি আছোঁ। তো আৰু আগবঢ়াই লৈ যাব বিচাৰি আছোঁ যে আৰু নাম হ'ল মোৰ জেগাটোৰ নাম হ'ল।
কা বিরোধী আন্দোলনে ক্ষতি করেছে অসমৰ বিদ্যুৎ ক্ষেত্ৰত কা বিরোধী আন্দোলনৰ বাবে অসমত বিনিয়োগ কৰিবলৈ ভয় কৰিছে উদ্যোগে এই মন্তব্য কৰিছে বিদ্যুৎ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী নাগৰিকত্ব সংশোধনী আইন বিরোধী আন্দোলনে ক্ষতি কৰিছে অসমৰ উদ্যোগ ক্ষেত্ৰত নাগৰিকত্ব সংশোধনী আইন বিরোধী আন্দোলনৰ বাবে অসমত বিনিয়োগ কৰিবলৈ ভয় উদ্যোগে আন্দোলনৰ কাৰণে অলপ তো প্ৰভাৱ পৰিব নিশ্চয় আপোনালোকে জানে ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ বাবেই বিদেশী বিনিয়োগকাৰী এখোজ আগুৱাই দুখোজ পিছুৱাই যোৱা বুলি দাবী উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী শেহতীয়াকৈ নৰৱে আৰু হাংগেৰী এই দুই দেশক বিনিয়োগৰ বাবে মাটি প্ৰদান কৰিছিল চৰকাৰে আনকি স্বাক্ষৰ কৰাৰ পথত অগ্ৰসৰ হৈছিল দুয়োখন দেশৰ সৈতে MOU চুক্তি তাৰ পাছতো দুই বিদেশী বিনিয়োগকাৰীয়ে আগ্ৰহ প্ৰদৰ্শন নকৰিলে অসমৰ মাটিত বিনিয়োগ কৰা হাংগেৰীৰ পৰা কোম্পানী এটা আছিল তেওঁলোকে ইলেক্ট্ৰিক ভেহিকেল ইয়াত বনাব তেওঁলোককো আমি মাটি প্ৰদান কৰিছিলোঁ কিন্তু তেওঁলোকো এতিয়া এই আন্দোলনটো হোৱাৰ পিছত তেওঁলোকেও কৈছে যে আমি অলপ আহিবলৈ টান পাইছোঁ গতিকে আমি আমাৰ মাটিখিনি বেলেগকো দি দিয়ক আপোনালোক অৱশ্যে এই আন্দোলনক অস্থায়ী আখ্যা দি অচিৰেই পূৰ্বৰ পৰিৱেশ ঘূৰি আহিব বুলি দাবী কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এতিয়া তেওঁলোকে কৈছে যে ন' উই আৰ নট কামিং বিকজ ইট ইজ ডিষ্টাৰ্বিং এৰিয়া মই কৈছোঁ এইটো টেম্পৰৰি ডিষ্টাৰ্ব এটা হৈছে গতিকে এইটো এনেকুৱা নহয় আপোনালোক আহক আমি এতিয়াও তেওঁলোকক বুজাই আছোঁ এডভান্টেজ অসমৰ পাছত ৰাজ্যত বিদেশী বিনিয়োগৰ পৰিমাণ প্ৰায় 65,000 কোটি টকা এই ক্ষেত্ৰত ভাৰতৰ ভিতৰত অসমে প্ৰথমখন ৰাজ্য বুলি দাবী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এডভান্টেজ আছাম হোৱাৰ পিছত আমি ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ ষ্টেট প্ৰথম ষ্টেট যিখন ষ্টেটে আজি আমি প্ৰায় 65,000 কোটি টকা আমি ইনভেষ্টমেণ্ট পাবলৈ সক্ষম হৈছোঁ উল্লেখযোগ্য যে উদ্যোগ আৰু বাণিজ্য বিভাগৰ উদ্যোগত বৃহস্পতিবাৰে ৰাজ্যৰ প্ৰতিখন জিলাৰ উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ প্ৰবন্ধকসকলক প্ৰদান কৰা হয় 21খনকৈ চৰকাৰী বাহন কেমেৰা পাৰ্চন হিতেশৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অৱশেষত কাৰাগাৰৰ পৰা মুক্ত হ'ল বঙাইগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ 3গৰাকী নেতা জামিনত মুক্তি লাভ কৰা নেতা 3গৰাকী হ'ল বঙাইগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি মহেন্দ্ৰ ৰায় সাধাৰণ সম্পাদক নন্দন দেৱনাথ আৰু সাংস্কৃতিক সম্পাদক সুনীল দাস নামনি অসমত কাৰ বিৰোধী আন্দোলনৰ মূল নেতৃত্ব লোৱা 3 নেতাক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল বঙাইগাঁও আৰক্ষীয়ে মহেন্দ্ৰ ৰায় আৰু নন্দন দেৱনাথক যোৱা 23 ডিচেম্বৰত আৰু সুনীল দাসক 29 ডিচেম্বৰত গ্ৰেপ্তাৰ কৰি বঙাইগাঁও আৰক্ষীয়ে প্ৰেৰণ কৰিছিল অভয়াপুৰী কাৰাগাৰলৈ দীৰ্ঘদিন ধৰি 3 নেতা কাৰাৰুদ্ধ হৈ আছিল অভয়াপুৰী কাৰাগাৰত কাৰামুক্তি নেতা 3গৰাকীক আদৰণি জনালে কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ বহু নেতা কৰ্মীয়ে জেলৰ পৰা মুক্তি লাভ কৰাৰ পিছতে বেণ্ড পাৰ্টি বজাই গামোচা পিন্ধাই আদৰণি জনালে কৃষক মুক্তিৰ কৰ্মী সমিতিকে ইফালে কাৰাগাৰৰ পৰা মুক্তি লাভ কৰি আগন্তুক দিনত কা বিৰোধী আন্দোলন তীব্ৰতৰ কৰি তোলাৰ হুংকাৰ দিছে 3 নেতা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা পূব মাজুলী আঞ্চলিক ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশনখন যোৱাকালি সামৰণি পৰে অধিৱেশনখনত পূব মাজুলীৰ বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এক বৰ্ণিল শোভাযাত্ৰা বাহিৰ কৰে শেষৰ দিনা কাৰ্যসূচীত মুকলি সভাত সভাপতিত্ব কৰে পূব মাজুলী আঞ্চলিক আছুৰ সভাপতি অনন্ত দাসে সভাখনত নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকি যোৰহাট জিলা আছুৰ সভাপতি সূৰ্য কুমাৰ ভূঞাই কাৰ বিৰোধিতাৰে সকলো অসমীয়াক একত্ৰিত হৈ চৰকাৰৰ বিৰুদ্ধে আন্দোলন কৰি অহাৰ আহ্বান জনায় আৰু সভাত মুখ্য অতিথি হিচাপে থাকি পূব মাজুলী মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অৰূপ কুমাৰ বৰাই ছাত্ৰ ছাত্ৰীক উদ্দেশ্যে ভাষণ প্ৰদান কৰে আঞ্চলিক ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন ৰূপায়ণ কৰিছিলোঁ যোৱাকালি আমি পতাকা উত্তোলন শহীদ তৰ্পণ আৰু আমি ছাত্ৰ ছাত্ৰীৰ মাজত বৰগীত আৰু জ্যোতি সংগীত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ আৰু বৰগীত আৰু জ্যোতি সংগীত প্ৰতিযোগিতাৰ প্ৰায় 50গৰাকী প্ৰতিযোগী অংশগ্ৰহণ কৰিবলৈ সক্ষম হৈছিল তাৰে আমি 27গৰাকী প্ৰতিযোগীক বিচাৰক মণ্ডলীয়ে তেখেতলোকক পুৰস্কাৰ দিবলৈ সক্ষম হৈছিল সমান্তৰালভাৱে আমি প্ৰতিনিধি সভাও অনুষ্ঠিত কৰিছিলোঁ নৱপ্ৰজন্মৰ এজন যুৱকৰ কৰ্মই লাভ কৰিছে প্ৰশংসা দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক শৈক্ষিক দিশত আগুৱাই নিয়াৰ লক্ষ্যৰে গঢ় দিলে এটা কোচিং চেণ্টাৰৰ মানৱ সম্পদ গঢ়াৰ লক্ষ্যৰে বিনামূলীয়াকৈ টিউচন কৰিলে দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক এই প্ৰতিবেদন আগবঢ়াই এই মুহূৰ্তৰ পৰা বিদায় লৈছো নমস্কাৰ লক্ষ্য মানৱ সম্পদ গঢ়া দৰিদ্ৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া টিউচন এগৰাকী যুৱকৰ প্ৰশংসনীয় পদক্ষেপ এগৰাকী ৰমেশ শেখ শোণিতপুৰৰ মিছামাৰীৰ এই যুৱকজনৰ সপোন দৰিদ্ৰ পীড়িত ছাত্ৰ ছাত্ৰীক শৈক্ষিক দিশত আগুৱাই নিয়া যাৰ বাবে ৰমিজে গঢ় দিলে এটা কোচিং চেণ্টাৰ
কনসেপ্ট কোচিং সেন্টারের জড়িয়ে 25গৰাকীতকৈ অধিক দরিদ্র ছাত্র ছাত্রীক সম্পূর্ণ বিনামূল্যক টিউশনের ব্যবস্থা করা হয়েছে। 4গৰাকীক অভিজ্ঞ শিক্ষকে বিভিন্ন বিষয়ত পাঠদান করে ছাত্র ছাত্রীক। সরপরা মূল আশা আছে সর পালিক বা ডর পালিক আপনার শিক্ষা বিভাগ শিক্ষা পিনে কিনা করব কারণে, তো ইয়াত চালো মানে টিউশন পড়ব কারণে সর পালিবিল বহুত দিগদারি হয়ে আছে আর টিচার পো না যায়, তো মানে সব পিনের টিচার কালেক্ট করে পেলায় তো পালিবিল ভালকে শিক্ষা মানে দিব পো বলে পেলায় সে আশাতে মানে এই কনসেপ্ট কোচিং সেন্টার খুলিছো। আর ইয়াত আপনার যুন পালি মানে আপনার মান্থলি ফিজ দিব বিচার পারে হেঁতরপরা লো আর যে নয় তারপর নলো আমি। বিগত বর্ষর অক্টোবর মাহত আরম্ভ করা কোচিং সেন্টারট প্রথম শ্রেণীর পর আরম্ভ করে একাদশ দ্বাদশ শ্রেণীর ছাত্র ছাত্রীক বিনামূল্যক টিউশনের ব্যবস্থা করা হয়েছে। সর্বমুঠ 45গৰাকী ছাত্র ছাত্রীর ভিতর 25গৰাকী ছাত্র ছাত্রীক বিনামূল্যক পাঠদান করা হয়। বাকি ছাত্র ছাত্রীর পা মাচুলে পারিশ্রমিক প্রদান করা হয় শিক্ষক। এডুকেশনের পিনে আপনার যদি অল্প কিনা করব বিচার নিজকে সেটকে আপনার সুখী বলে ভাবিম বা সেটু বলে ভাবি পেলে আর একো ইয়াত নাই। আপনার পেশা এগারী ক্ষুদ্র কাপড় ব্যবসায়ী রমিজর এই পদক্ষেপর শলাগ লৈছে বহুজনে। মিসামারির হরেন ভূমিজ নিউজ 18 অসম নর্থ ইস্ট।